আকৌ এবাৰ আদিত্যনাথৰ চৰকাৰ উত্তৰ প্ৰদেশত ফলাফল উলাল আহা কৰা মতে হল বিজেপিৰ চৰকাৰ সেয়েহে আকৌ চৰ্চাত যোগী আদিত্যনাথ বিতৰ্ক চৰ্চাৰ কেন্দ্ৰবিন্দুত থকা সেই সন্যাসী ৰাজনীতিক যাৰ হাতত থাকে লাখ টকীয়া ৰিভলভাৰ 80,000 টকীয়া ৰাইফল ডিঙিত ৰুদ্ৰাক্ষধাৰী 20,000 টকীয়া সোণৰ চেইন কাণত পৰিধান কৰা সোণৰ গহনাৰ দাম 49,000 একেবাৰেই খাঁটি তথ্য এয়া খুদ মুখ্যমন্ত্ৰীজনে শপতনামাত দাখিল কৰিছিল এই তথ্য মনোনয়ন পত্ৰৰ সৈতে দাখিল কৰা শপতনামাত আৰু কি সম্পত্তিৰ তালিকা দিছিল চাওক বেংকত আছে প্ৰায় 1,55,00,000 টকা 5 বছৰত আদিত্যনাথৰ সম্পত্তি বৃদ্ধি 79,00,000 তথাপি যোগীৰ জীৱন আদিত্যনাথৰ নাই নিজা খেতি মাটি আনকি নাই কোনো ধৰণৰ ভূ সম্পত্তি আদিত্যনাথৰ নাই কোনো নিজা বাহন মুখ্যমন্ত্ৰীজনৰ হাতত থকা ফোনটোৰ দামো মাথো 12,000 টকা পৰিধানত সেই গেৰুৱা বচন সিদ্ধান্ত লওঁতে কঠোৰ মনা আদিত্যনাথৰ হাততেই উত্তৰ প্ৰদেশৰ পৰৱৰ্তী 5 বছৰৰ শাসনভাৰ ন্যস্ত থাকিব আদিত্যনাথৰ এই জীৱনটোৱেই তেওঁক নৰেন্দ্ৰ মোদীৰ উত্তৰসূৰীৰূপে দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰীৰ ৰূপত মাজে মাজে চৰ্চাত ৰাখিছে নিউজ ডেস্ক ৰিপৰ্ট ঈশান নিউজ